খোৱা নিয়ন্ত্ৰণ কৰিব নোৱাৰা এগৰাকী যুৱতী। প্ৰতি 5 মিনিটত যুৱতী গৰাকীৰ লাগে প্ৰচণ্ড ভোক। যুৱতী গৰাকী আক্ৰান্ত হৈছিল অমিক্ৰনত। আক্ৰান্ত হোৱাৰ পিছতে দেখা দিলে অদ্ভুত লক্ষণে। খোৱা নিয়ন্ত্ৰণ কৰিব নোৱাৰে যুৱতী গৰাকীয়ে। এগৰাকী মডেল হিচাপে খ্যাত যুৱতী গৰাকী আক্ৰান্ত হৈছিল অমিক্ৰনত। আৰু ইয়াৰ পিছতে যেন সলনি হৈ পৰিল যুৱতী গৰাকীৰ নিত্য নৈমিত্তিক অভ্যাস। ঘনাই খাই খাই অতিষ্ঠ হৈ পৰিছে যুৱতী গৰাকী। এয়া অদ্ভুত অভ্যাস অষ্ট্ৰেলিয়াৰ জনপ্ৰিয় মডেল আলেকজেণ্ডাৰ ডফিনৰ। কিছুদিন পূৰ্বে আলেকজেণ্ডাৰ আক্ৰান্ত হৈছিল কোভিডৰ মাৰাত্মক অমিক্ৰনত। ইয়াৰ পিছতে দেখা দিয়ে এই আচৰিত অভ্যাসে। এই অদ্ভুত অভ্যাসৰ বিষয়ে ছ'চিয়েল মিডিয়া যোগে ৰাজহুৱা কৰে খুদ মডেলগৰাকীয়ে। ইয়াৰ পিছতে অগণন লোকেও শ্বেয়াৰ কৰে অমিক্ৰনত আক্ৰান্ত হোৱাৰ পিছত নিজৰ অভিজ্ঞতা। অমিক্ৰনত আক্ৰান্ত হোৱাৰ পূৰ্বে কোভিডৰ আন এক মাৰাত্মক ভেৰিয়েণ্ট ডেল্টাত আক্ৰান্ত হৈছিল আলেকজেণ্ডাৰা। প্ৰথমবাৰ কোভিডত আক্ৰান্ত হোৱাৰ পিছতে খাদ্য খাব পৰা নাছিল যুৱতীগৰাকীয়ে। কিন্তু ইয়াৰ বিপৰীতে অমিক্ৰনত আক্ৰান্ত হোৱাৰ পিছতে প্ৰতি 5 মিনিটৰ মূৰে মূৰে ভোক লাগে আলেকজেণ্ডাৰ। সকলো ধৰণৰ খাদ্য যেনে মিঠাই, আইচক্ৰীম, পপকৰ্ণ, পিজ্জা সঘনাই খোৱা বুলি কৈ মডেলগৰাকীয়ে। Okay, so I've had a few people ask me what this COVID experience is like compared to my last COVID experience. I'll tell you, my last COVID experience, I didn't eat. I had no appetite. I lost a little bit of weight. I'm not kidding. I loved it. But this COVID experience, I feel like I've had a 5-course meal every 5 minutes of the day. I can't stop eating. Sorry guys, I've been isolating for 7 days on sick leave. I'm gonna have to be on maternity leave at this point. ছ'চিয়েল মিডিয়াত জনপ্ৰিয় হোৱা আলেকজেণ্ডাৰ টিকটকত আছে 73,000 ফলোৱাৰ্ছ। আলেকজেণ্ডাৰে 3 জানুৱাৰীত লৈছিল কোভিডৰ প্ৰথমটো ভেকচিন। ভেকচিন লোৱাৰ পিছতে আক্ৰান্ত হৈছিল অমিক্ৰনত। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ জেনী। মাই নিউজ জেনীৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি, আপোনাৰ বিধায়ক। আমি যাম প্ৰতিটো সমষ্টিলৈ। কি কয় মন্ত্ৰী বিধায়কে, কি কয় সাধাৰণ ৰাইজে, প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি, আপোনাৰ বিধায়ক।